আজি আমি এইটো লেকচাৰত ইন্টাৰফেৰেন্স অফ লাইট পোহৰৰ সমাৰোপণৰ বিষয়ে আলোচনা কৰিম। সমাৰোপণ বা ইন্টাৰফেৰেন্স হৈছে ৱেভ প্ৰপাৰ্টি, লাইটৰ এটা ৱেভ প্ৰপাৰ্টি বা পোহৰৰ এটা তৰংগ প্ৰপাৰ্টি হয়। গতিকে আমি ইন্টাৰফেৰেন্সৰ বিষয়ে ইয়াত আলোচনা কৰিম আৰু ইন্টাৰফেৰেন্স ফেনমোনাটোৰ ওপৰত বেছ কৰি পেলাই এটা এক্সপেৰিমেণ্ট আছে যোনটো কোৱা হয় ইয়ংছ ডাবল শ্লিট এক্সপেৰিমেণ্ট, আৰু সেই এক্সপেৰিমেণ্টটো আমাৰ খুব ইম্পৰ্টেণ্ট চিলেবাছৰ পইণ্ট অফ ভিউৰ পৰা। গতিকে ফাৰ্ষ্ট অফ অল আমি ইণ্টাৰফেৰেন্স কি জানিব লাগিব, হোৱাট ডু ইউ মিন বাই ইণ্টাৰফেৰেন্স অফ লাইট বা পোহৰৰ সমাৰোপণ মানে কি। সমাৰোপণ মানে ৱৰ্ডটোৰ মিনিংটো হৈছে মিক্সিং বা অভাৰলেপিং, ঠিক আছে। ইয়াত মানে কি হয়, পোহৰৰ সমাৰোপণ মানে যদি আমি চাপ'জ লাইট ৱেভছ বুলি ধৰি লওঁ, যে যিকোনো দুটা লাইট ৱেভছ, চাপ'জ এটা লাইট ৱেভছ এনেকৈ আহিছে, ঠিক আছে, আৰু এটা লাইট ৱেভছ আহিছে ধৰা এনেকৈও আহিব পাৰে, অপজিট ডাইৰেকশ্যনতো আহিব পাৰে, পাৰপেণ্ডিকুলাৰলিও আহিব পাৰে বা ছেম ডাইৰেকশ্যনতো আহিব পাৰে। যেতিয়া ইটো আনটোৰ লগত যেতিয়া মিক্সিং হৈ যাব, সেই মিক্সিং হৈ যোৱা ফেনোমেনাটোক কোৱা হয় ইণ্টাৰফেৰেন্স। তাৰমানে ইন চিম্পল ৱৰ্ড উই কেন চে ডেট ইণ্টাৰফেৰেন্স ইজ নাথিং বাট দ্য মিক্সিং অফ ৱেভছ। যেতিয়া দুটা ৱেভছ বেলেগ বেলেগ এম্পলিটিউডৰ হ'ব পাৰে বা ছেম এম্পলিটিউডৰো হ'ব পাৰে, বেলেগ বেলেগ এম্পলিটিউডৰো হ'ব পাৰে, বা সেই ৱেভছবিলাকৰ মাজত ফেজ ডিফাৰেঞ্চো বেলেগ বেলেগ হ'ব পাৰে। চ' তাৰ ওপৰত বেছ কৰি পেলাই আমাৰ কি হয়, যেতিয়া দুটা ৱেভছ তেনেকৈ মিক্স আপ হৈ যায় বা অভাৰলেপ হয়, চ' সেই অভাৰলেপ হোৱা সেই ফেনোমেনাটোক কোৱা হয় ইণ্টাৰফেৰেন্স। মানে যদি আমি চিম্পলকৈ লিখোঁ ডেফিনেশ্যন, মিক্সিং দ্য মিক্সিং অফ ৱেভ। এনেকে আমি জানিব পাৰো যে যেতিয়া দুটা ৱেভ অভাৰলেপ হ'ব, সেই অভাৰলেপ হ'লে তাৰ কি হয়, সেই ফেনোমেনাটো কোৱা হয় আমাৰ ইণ্টাৰফেৰেন্স। এতিয়া ইণ্টাৰফেৰেন্স হ'লে কি হয়, চাপ'জ আমি ধৰি লৈছো দুটা চ'ৰ্চ এছ ওৱান আৰু এছ টু, ঠিক আছে, দুটা চ'ৰ্চৰ পৰা আমাৰ লাইট ওলাই আহিছে। চাপ'জ ইয়াৰ পৰা এটা আমাৰ লাইট ৱেভছ আহি আছে, আৰু চাপ'জ ইয়াৰ পৰা যোনটো লাইট ৱেভছ আহিছে, সেই লাইট ৱেভছটোৰ ইকুৱেশ্যন ধৰা আমি ধৰি লৈছো ৱাই ওৱান ইকুৱেল টু এ ওৱান চাইন ওমেগা টি প্লাছ কে এক্স। দিছ ইজ দ্য ইকুৱেশ্যন অফ প্ৰগ্ৰেছিভ ৱেভ। যেতিয়া এটা ৱেভ এটা পাৰ্টিকুলাৰ ডাইৰেকশ্যনত মুভ কৰে, তেতিয়াহ'লে সেই মুভ কৰা ৱেভটোৰ ইকুৱেশ্যনটো হৈছে এইটো ৱাই ওৱান চে এ ওৱান চাইন, মানে এছ ওৱান চ'ৰ্চৰ পৰা যোনটো লাইট ৱেভছ ওলাইছে, সেই ৱেভটোৰ ইকুৱেশ্যনটো হৈছে এ ওৱান চাইন ওমেগা টি প্লাছ কে এক্স, য'ত তোমাৰ ৱাই ওৱান হৈছে ডিছপ্লেচমেণ্ট অফ দ্য পাৰ্টিকল। মানে ৱেভ মানে কি, আমি গম পাওঁ যে ৱেভ মানে ইজ নাথিং বাট দ্য ভাইব্ৰেশ্যন অফ দ্য পাৰ্টিকলছ অফ এ মিডিয়াম, মানে মাধ্যমৰ কণাবিলাকৰ যোনটো দোলন হ'ব, সেই দোলনটোকে কোৱা হয় আমাৰ ৱেভছ বুলি। এ ওৱান হৈছে এম্প্লিটিউড অফ দ্য ৱেভ, তৰংগটোৰ বিস্তাৰ, মানে মেক্সিমাম কিমান দূৰত্ব যাব। ওমেগা হৈছে এংগুলাৰ ফ্ৰিকুৱেঞ্চি, তাৰপৰা আমি ফ্ৰিকুৱেঞ্চি কেলকুলেট কৰিব পাৰোঁ আমাৰ ৰেডিয়েশ্যনটো, এইটো ওমেগা ইকুৱেল টু পাই এফ। আৰু কে টো হৈছে এটা মানে ৱেভলেন্থ ৰিলেটেড টাৰ্ম হয় এইটো, আৰু কে টোক আমি সাধাৰণতে নাম দিওঁ ৱেভ ভেক্টৰ বুলি, ৱেভ ভেক্টৰ। আৰু ইয়াৰ লেমডাৰ লগত মানে ৱেভলেন্থৰ লগত ৰিলেশ্যনটো এনেকুৱা টু পাই বাই লেমডা, টু পাই বাই লেমডা, এইটো হৈছে কে আৰু ৱেভলেন্থৰ মাজৰ ৰিলেশ্যনটো। আৰু এক্স টো হৈছে ডিছপ্লেচমেণ্ট অফ দ্য ৱেভ, ৱাই ওৱান ডিছপ্লেচমেণ্ট অফ দ্য পাৰ্টিকল, এক্স ইজ দ্য ডিছপ্লেচমেণ্ট অফ দ্য ৱেভ। চিমিলাৰলি আৰু এটা ৱেভ ধৰি লৈছো, চাপ'জ এইটো এছ টু চ'ৰ্চৰ পৰা ৱেভছ গৈছে, চ' এইটো ৱেভৰ ইকুৱেশ্যন ৱাই টু ইকুৱেল টু এ টু চাইন ওমেগা টি প্লাছ কে এক্স। চ' আমি ইনিচিয়েলি কি কৰিলোঁ, কিছুমান আমি এপ্ৰক্সিমেশ্যন ধৰিছোঁ যে দুয়োটাও এছ ওৱান চ'ৰ্চৰ পৰা যোনটো লাইট ৱেভছ ওলাব, এছ টু চ'ৰ্চৰ পৰা যোনটো লাইট ৱেভছ ওলাব, সেই লাইট ৱেভছ দুটাৰ আমি কি একে ৰাখিছোঁ, ওমেগাটো একে ৰাখিছোঁ। ওমেগা মানে কি হয়, এই দুটাৰে কি একে, ওমেগাটো একে, ওমেগা মানে এংগুলাৰ ফ্ৰিকুৱেঞ্চি একে, এংগুলাৰ ফ্ৰিকুৱেঞ্চি একে, মানে আমি কি লিখিব পাৰোঁ, ফ্ৰিকুৱেঞ্চি একে বুলি ক'ব পাৰোঁ। গতিকে তাৰমানে মিনিংটো কি, যে ৱেভ দুটাৰ ফ্ৰিকুৱেঞ্চিটো একে, মানে এংগুলাৰ ফ্ৰিকুৱেঞ্চিটো একে। যেতিয়া যিকোনো দুটা চ'ৰ্চ, লাইট ৱেভো হ'ব পাৰে, ছাউণ্ড ৱেভো হ'ব পাৰে, সিহঁতৰ যদি আমি ইনিচিয়েলি কি ৰাখোঁ, এংগুলাৰ ফ্ৰিকুৱেঞ্চি বা ফ্ৰিকুৱেঞ্চিটো যদি ইনিচিয়েলি আমি যদি সমান ৰাখোঁ, কোনো ফ্ৰিকুৱেঞ্চি চেঞ্জ নাই, তেনেহ'লে তেনেকুৱা ধৰণৰ চ'ৰ্চকেইটা কোৱা হয় কোহেৰেণ্ট চ'ৰ্চ। এটা ৱৰ্ড আছে কোহেৰেণ্ট চ'ৰ্চ, আমি ইয়াৰ ভিতৰত ইয়াৰ কথা ডিটেইলছত পঢ়িব লাগিব, কোহেৰেণ্ট চ'ৰ্চ বুলি।
কোহারেন্ট সোর্স মানে কি হয় যোনবিলাক এতিয়া কারণে আমি মনে রাখব পারো কোহারেন্ট সোর্স মানে কি সিম্পল যোনবিলাক তোমার ওমেগা তো কনস্ট্যান্ট হয় বা ওমেগা তো সেম হয় সেম বলি কব পারো দুটা ওয়েভস আছে এস ওয়ান আর এস টু সোর্স পৰা দুটা প্রোগ্রেসিভ ওয়েভ ওলাই আছে লাইট ওয়েভস হব পারে সাউন্ড আমি যেহেতু লাইটের কথা পাতি পাতি আছো ইয়াত সো লাইটের কথা ডিসকাস করি সাউন্ডের ক্ষেত্রে তো একটাই হয় সো এই দুটার ক্ষেত্রে যোন দুটা ওয়েভ ইকুয়েশন ওলাই হয় দুটা ওয়েভর ইকুয়েশনের আমার কি হয় দুটা ওয়েভর আমার ফ্রিকুয়েন্সিটো সেম সো ফ্রিকুয়েন্সিটো সেম কারণে এই সোর্স দুটাক এস ওয়ান আর এস টু বোথ দি সোর্সেস আর কনসিডার্ড এজ কোহারেন্ট সোর্সেস সাপোজ আমি কি হল এই দুটা ওয়েভে যেনিবা আমি যিকোনো টি টাইমত এক্স ওয়ান ডিস্টেন্স ট্রেভেল করলে ইয়াত একটা পয়েন্ট আমি পি ধরে লো পি পয়েন্ট ঠিক তেনেকে এস টু সোর্সের পর ওয়েভ টু গিয়ে পেলায় সাপোজ সে এক্স টু ডিস্টেন্স ট্রেভেল করলে সো তেতিয়াহলে পি পয়েন্টত আমার যোন পি পয়েন্টত এই ওয়েভ টু আহিলে এই ওয়েভ টু আহি পেলায় কি করব এই পার্টিকল টু ডিসপ্লেস করাব বিচার কি করলো যে আমি ওয়েভ মানে হয়েছে কি ওয়েভ মানে হয়েছে জাস্ট দ্য ভাইব্রেশন অফ দ্য পার্টিকল অফ এ মিডিয়াম মানে ওয়েভ এটা প্রপাগেট ওয়েভ এটা মুভ করে আছে মানে কি হয় যে মাধ্যমের যোনবিলাক কণা থাকিব মিডিয়ামের যোনবিলাক পার্টিকল থাকিব সেই পার্টিকলবিলাক অসিলেশন করে থাকিব সেই অসিলেশন কারণে যোন কাইনেটিক এনার্জি পার্টিকল টু পার্টিকল ট্রান্সফার হব ট্রান্সফার হলে আমি এনেকুৱা ধরনের একটা ওয়েভ প্যাটার্ন পাম সো এইটো ওয়েভে টি টাইমত এক্স ওয়ান ডিস্টেন্স ট্রেভেল করে পেলায় পি পয়েন্ট পাব পি পয়েন্টত আমি এটা মিডিয়ামের পার্টিকল আছে বলে ধরে লো আর এই যেহেতু আমি কি কইছো এস ওয়ান আর এস টু দুটা সেম মিডিয়ামত রাখিছো তো তার কারণে আমি ভেলোসিটি তো সেম রাখিছো ভি ভি তো তোমার ভেলোসিটি অফ দা ওয়েভ ভেলোসিটি অফ দা ওয়েভ ভি ইজ দা ভেলোসিটি মানে এস ওয়ান সোর্সৰ পৰা যোনটো ওয়েভ ওলাই যাব এস টু সোর্সৰ পৰা যোনটো ওয়েভ ওলাই যাব সিহঁতৰ ভেলোসিটি তো সেম সাপোজ আমি কইছো কি ইয়াত আমি কি কইছো আমি ধৰি লৈছো যে এস টু সোর্সটো সে এস ওয়ানৰ পৰা মানে পি যোন পয়েন্ট আমি ধরে লো পি পয়েন্ট ধরে লো যে এস টু যোন সোর্স সেই সোর্স অল্প দূরত আছে এনে সাপোজ আমি একটা এপ্রক্সিমেশনের কারণে ধরে লো তার মানে এস টু সোর্সের পর যোন ওয়েভ যাব সেই ওয়েভ টু কিমান ডিস্টেন্স ট্রেভেল করব এক্স টু সিমিলারলি এস ওয়ান সোর্সের পর যোন ওয়েভ যাব সেটা এক্স ওয়ান ডিস্টেন্স ট্রেভেল করব তার মানে আমি এজিউম করে লো যে এক্স টু ইজ গ্রেটার দেন এক্স ওয়ান সাপোজ আমি এপ্রক্সিমেশনটা ধরে লো কেলে আমি গম পাম পিছত তার মানে যেটা এই ওয়েভ টু আহি পি পয়েন্ট পাবহি পি পয়েন্ট পাওয়ার লগে লগে পি পয়েন্টত থাকা পার্টিকলটো কি করব ই ভাইব্রেট করাব বিচার ঠিক তেনেকে এস টু সোর্সের পর অহা ওয়েভ টু তোমার কি হব পার্টিকলটো ভাইব্রেট করাব বিচার ভাইব্রেট করা মানে কি হয় অ্যাবাউট দ্য মেইন পজিশন হি অসিলেট করব স্টার্ট করব অসিলেশন করার লগে লগে হি মেইন পজিশনের পর একটা ডিসপ্লেসমেন্ট হব সিম্পল হারমনিক মোশনের কেসটো কেনেকুৱা ধরনের তার মানে আমি ইনশর্ট কব পারো যে যোন পি পয়েন্টত আমি যোন পার্টিকল কনসিডার করছো সেই পার্টিকলটোয়ে এই ওয়েভ দুটা ইফেক্টত ওয়েভ দুটার ইফেক্টত পড়ি পেলায় সিম্পল হারমনিক মোশন হি লাভ করব কি কলো যে এস ওয়ান সোর্সের পর যোন ওয়েভ আহিব সেই ওয়েভটো একটা টি টাইমত পি পয়েন্টত এক্স ওয়ান ডিস্টেন্স ট্রেভেল করব এস টু সোর্সের পর অহা ওয়েভটোয়ে পি পয়েন্ট পাওতে এক্স টু ডিস্টেন্স ট্রেভেল করব আমি ধরে লৈছো যে এস টু সোর্সের পর যোন ওয়েভ যাব আর এস ওয়ান সোর্সের পর যোন ওয়েভ যাব এস টুয়ে কভার করা ডিস্টেন্স এস ওয়ানতকে বেশি সেই কারণে আমি এক্স টু গ্রেটার দেন এক্স ওয়ান বলে ধরছি এটা কি করব সেই ওয়েভ দুটা আহি এই পার্টিকলটো অসিলেট করাব বিচার সিম্পল হারমনিক মোশন করাব বিচার তার মানে সাপোজ মই ধরে লৈছো পি পার্টিকলটোয়ে তার মানে এস ওয়ান ওয়েভটোয়ে যেনিবা পি পি পয়েন্টত থকা পার্টিকলটো এনেকা অসিলেট করব বিচারিছে এস টু সোর্সৰ পৰা অহা যোনটো ওয়েভ সেই ওয়েভটোয়ে যেনিবা পার্টিকলটো এনেকে ডিসপ্লেস করাব বিচারিছে ঠিক আছে দুইটার ডিসপ্লেসমেন্টৰ ডাইরেকশন বেলেগ বেলেগ তার মানে মিনিংটো কি হব যে পি পয়েন্টত যোনটো পার্টিকল থাকিব সেই পার্টিকলটোয়ে ইহত দুটা এটা নেট মানে কি বলি কয় পার্টি এ পি পয়েন্টত থকা পার্টিকলটো এটা তেতিয়া কি হব নেট ডিসপ্লেসমেন্ট এটা ক্রিয়েট হব তার মানে মিনিংটো কি যে এস ওয়ানে বেলেগ এটা ডাইরেকশনত পার্টিকলটো ডিসপ্লেস করাব বিচাৰিছে এস টু বেলেগ এটা ডাইরেকশনত এস টু সোর্সৰ পৰা অহা ওয়েভ টু পি পয়েন্টত থকা পার্টিকলটোক বেলেগ এটা ডাইরেকশনত ডিসপ্লেসমেন্ট করাব বিচাৰিছে তার মানে কি হব দুইটা বেলেগ বেলেগ ডাইরেকশন যেহেতু ওয়েভ দুটা পি পয়েন্টত থকা পার্টিকলটোক ডিসপ্লেসমেন্ট করাব বিচারিছে সো তেতিয়া কি করব পি পয়েন্টে এটা রিজাল্টেন্ট ডিসপ্লেসমেন্ট পি পার্টিকল পি পয়েন্টত থকা পার্টিকলটোয়ে পাব যার কারণে সি কি করব সিম্পল হারমনিক মোশনত অসিলেট করব স্টার্ট করব তার মানে আমি পি পয়েন্টত যদি এস ওয়ান সোর্সের পর অহা ওয়েভ টুর কথা চিন্তা করো তেতিয়াহলে এই ওয়েভটে এই ওয়েভ টু ইকুয়েশন এই মানে এস ওয়ান সোর্সের পর অহা ওয়েভটোয়ে যেটা পি পার্টিকলটো অসিলেট করাব বিচারিব তেতিয়াহলে তার ডিসপ্লেসমেন্ট ইকুয়েশনটো হব এ ওয়ান সাইন ওমেগা টি প্লাস কে
এক্স ওয়ান, ঠিক তেনেকৈ এক্স টু চৰ্চৰ পৰা অহা ৱেভটোৱে পি পইণ্টত থকা পাৰ্টিকলটোকো চিম্পল হাৰ্মনিক মোচন বা ডিছপ্লেচমেণ্ট কৰাব বিচাৰিব, তেতিয়াহ'লে তাৰ ইকুৱেশ্যনটো হ'ব ৱাই টু ইকুৱেল টু এ টু চাইন ওমেগা টি প্লাছ কে এক্স টু। ৱাই ওৱান আৰু ৱাই টু কি হয়? ৱাই ওৱান আৰু ৱাই টু হৈছে ডিছপ্লেচমেণ্ট ইকুৱেশ্যন অফ দ্য পাৰ্টিকল এট পইণ্ট পি, ঠিক আছে। এই যোনটো ইকুৱেশ্যন ৱাই ওৱান আৰু ৱাই টু, এই যোনটো ইনিচিয়েলি আমি ইকুৱেশ্যন দুটা লৈছো, ৱাই ওৱান ইকুৱেল টু এ ওৱান চাইন ওমেগা টি প্লাছ কে এক্স, ৱাই টু ইকুৱেল টু এ টু চাইন ওমেগা টি প্লাছ কে এক্স, এই দুটা হৈছে ৱেভ ইকুৱেশ্যন। কেলৈ ৱেভ ইকুৱেশ্যন? ইয়াত এক্সৰ ভেলু ফিক্স নাই আৰু টি ভেলু ফিক্স নাই, গতিকে যেতিয়া এক্স আৰু টি ফিক্স নাথাকিব, টাইম আৰু স্পেচটো যেতিয়া ফিক্স কৰি দিয়া নহয়, তেতিয়াহ'লে সেই ইকুৱেশ্যনটোক ৱেভ বুলি, ৱেভ ইকুৱেশ্যন বুলি আমি ধৰোঁ। কাৰণ ৱেভটো কোনো ধৰণৰ নিৰ্দিষ্ট ডাইৰেক্ট, ইট কেন স্প্ৰেড ইন অল ডাইৰেকশ্যন। চ' গতিকে আমি যিহেতু এক্সৰ ভেলু ফিক্স নাই, মানে স্পেচটো ফিক্স নাই, টি ভেলু ফিক্স নহয়, যেতিয়া টাইমটো ফিক্স নহয়, বা স্পেচ বা টাইম বা দুইটাই যদি ফিক্স নাথাকে, তেতিয়াহ'লে তেনেকুৱা ধৰণৰ ইকুৱেশ্যনক আমি ক'ম ৱেভ ইকুৱেশ্যন বুলি। এইবিলাক ফাৰ্ষ্ট ইয়াৰৰ বস্তু কমপ্লিটলি। এতিয়া পি পইণ্টত আমি যোন দুটা ইকুৱেশ্যন পাইছোঁ, সেই ইকুৱেশ্যন দুটা কি? সেই ইকুৱেশ্যন দুটা হৈছে ডিছপ্লেচমেণ্ট ইকুৱেশ্যন অফ দিছ পাৰ্টিকল ডিউ টু দ্য ইফেক্ট অফ দিছ টু ৱেভছ। তাৰমানে এছ ওৱান চৰ্চৰ পৰা যোনটো ৱেভ আহিব, সেই ৱেভটোৱে কি কৰিব? পি পইণ্টত থকা পাৰ্টিকলটো ডিছপ্লেচ কৰাব বিচাৰিব, মানে চিম্পল হাৰ্মনিক মোচনত অচিলেট কৰাব বিচাৰিব। তেতিয়াহ'লে সেই অচিলেশ্যন যে কৰিব, সেই অচিলেশ্যন কৰা পাৰ্টিকলটো যোনটো ডিছপ্লেচমেণ্ট হ'ব, সেই ডিছপ্লেচমেণ্টটো হ'ব এইটো ৱাই ওৱান ইকুৱেল টু এ ওৱান চাইন ওমেগা টি প্লাছ কে এক্স ওৱান। এতিয়া স্পেচটো ফিক্স, কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিব সেইটো ফিক্স, এক্স ওৱান মানে স্পেচটো ফিক্স কৰি দিলোঁ, তাৰমানে এইটোৱে বুজাব ৱাই ওৱান ইকুৱেল টু এ ওৱান চাইন ওমেগা টি প্লাছ কে এক্স ওৱান, এইটোৱে বুজাব আমাৰ ডিছপ্লেচমেণ্ট ইকুৱেশ্যন অফ দ্য পাৰ্টিকল, দিছ ইজ দ্য ডিছপ্লেচমেণ্ট ইকুৱেশ্যন অফ দ্য ৱেভ। ৱাই টু ঠিক তেনেকৈ ডিছপ্লেচমেণ্ট ইকুৱেশ্যন অফ দ্য পাৰ্টিকল। তাৰমানে কি হয়, আমি এই পি পইণ্টত থকা পাৰ্টিকলটোৱে কি কৰিব, এইটো ৱেভৰ কাৰণেও চিম্পল হাৰ্মনিক মোচন পাব, এইটো ৱেভৰ কাৰণেও চিম্পল হাৰ্মনিক মোচন পাব, তাৰমানে দুইটাই মিক্স হৈ পেলাই এটা ৰিজাল্টেণ্ট ডিছপ্লেচমেণ্ট এই পাৰ্টিকলটোৱে লাভ কৰিব। তেতিয়াহ'লে সেই ৰিজাল্টেণ্ট ডিছপ্লেচমেণ্টটো হ'ব ৱাই নেট ইকুৱেল টু ৱাই ওৱান প্লাছ ৱাই টু। তাৰমানে ৱাই নেট হৈছে নেট ডিছপ্লেচমেণ্ট অফ দ্য পাৰ্টিকল ডিউ টু দ্য ইফেক্ট অফ দিছ টু ৱেভছ। যিহেতু এছ ওৱান চৰ্চৰ পৰা অহা ৱেভ, এছ টু চৰ্চৰ পৰা অহা ৱেভ, দুয়োটা ৱেভে কি কৰিব, পাৰ্টিকলটোক ডিছপ্লেচ কৰাব বিচাৰিব, সিহঁতৰ ইণ্ডিভিজুৱেল ডিছপ্লেচমেণ্ট ইকুৱেশ্যনকেইটা এইকেইটা, তাৰমানে দুয়োটাই মিক্স আপ হৈ পেলাই আমি এটা নেট ৰিজাল্টেণ্ট ডিছপ্লেচমেণ্ট পাম, সেইটো কিমান পাম আমি কেলকুলেট কৰিব লাগিব। চ' এই যোনটো আমি ভেলু পালোঁ ৱাই নেট ইকুৱেল টু, এইকেইটা ওপৰত ভেক্টৰ দিয়া আছে, দিছ ইজ দ্য ভেক্টৰ চাম, এই যোনটো ৱাই নেট ৱাই ওৱান ভেক্টৰ প্লাছ ৱাই টু ভেক্টৰ, ইয়াৰ যোনটো ভেলু পাম আমি, সেই ভেলুটো পোৱাৰ কাৰণে আমি যোনটো ল ইউজ কৰিম বা প্ৰিন্সিপল ইউজ কৰিম, সেই প্ৰিন্সিপলটো কোৱা হয় ছুপাৰ পজিচন প্ৰিন্সিপল, ছুপাৰ পজিচন প্ৰিন্সিপল, অসমীয়াত কোৱা হয় অধ্যাৰোপণৰ সূত্ৰ। তাৰমানে কি হয়, এতিয়া ইণ্টাৰফেৰেঞ্চ আৰু ছুপাৰ পজিচন প্ৰিন্সিপল হয় কি? ইণ্টাৰফেৰেঞ্চ মানে চিম্পল মিক্সিং অফ টু ৱেভছ, ইয়াত ইয়াত দুটা ৱেভ মিক্স আপ হৈছে, মিক্স আপ হৈ যোৱাৰ লগে লগে তোমাৰ কি হ'ব, এই ফেনোমেনাটো কম আমি ইণ্টাৰফেৰেঞ্চ বুলি। এইটো মিক্স আপ যে হ'ব, মিক্স আপ হৈ যোৱাৰ লগে লগে যিহেতু আমি কি দেখিলোঁ, ইনিচিয়েলি এই ৱেভ দুটাৰ এম্প্লিটিউডকেইটা বেলেগ বেলেগ, চ' দুটা বেলেগ বেলেগ এম্প্লিটিউডৰ ৱেভ যেতিয়া ইণ্টাৰফেয়াৰ কৰিব, মানে অভাৰলেপ হ'ব, অভাৰলেপ কৰাৰ লগে লগে কি হ'ব, যোনটো পাৰ্টিকলটোক ডিছপ্লেচ কৰাব বিচাৰিব ৱেভ দুটাই, সেই পাৰ্টিকলটোৰ এটা নেট আমি কি পাম, এম্প্লিটিউড পাম, ঠিক আছে। তাৰমানে যদি আমি দুটা ৱেভ ডিছপ্লেচমেণ্ট ইকুৱেশ্যন ইউজ কৰোঁ ৱাই ওৱান আৰু ৱাই টু, এই দুটা আহি পেলাই তোমাৰ পাৰ্টিকলটো অচিলেট কৰিব বিচাৰিব, তাৰমানে সেই পাৰ্টিকলটো এটা নেট ৰিজাল্টেণ্ট আমি ডিছপ্লেচমেণ্ট পাম, নেট ৰিজাল্টেণ্ট এম্প্লিটিউড পাম, সেই যোনকেইটা ভেলু পাম, সেই ভেলুকেইটা কেলকুলেট কৰাত আমি ছুপাৰ পজিচন প্ৰিন্সিপালটোৱে ইউজ কৰিব লাগে। চ' ছুপাৰ পজিচন প্ৰিন্সিপাল কি? ছুপাৰ পজিচন প্ৰিন্সিপাল ইজ ইউজ টু জাষ্ট ফাইণ্ড আউট দ্য ৰিজাল্টেণ্ট অৰ নেট ডিছপ্লেচমেণ্ট অফ দ্য পাৰ্টিকল, ঠিক আছে, হুইচ ইজ ইকুৱেল টু দ্য ভেক্টৰ চাম অফ দ্য ইণ্ডিভিজুৱেল ডিছপ্লেচমেণ্ট প্ৰডিউচ বাই দ্য টু ৱেভছ। আমি যদি ডেফিনেশ্যনটো লিখোঁ, সুপার পজিশন প্রিন্সিপাল নেট ডিসপ্লেসমেন্ট
of a particle at an instant is equal to the vector sum of the individual displacement produced by the two waves. দুটা ওয়েভস আমি ধরে লোক সেই দুটা ওয়েভে নিজৰ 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 এম্পলিটিউড থাকিব সিম্পল কথা যে দুটা আমি যদি নরমালি আৰু এটা চাম সাপোজ এটা পার্টিকল আছে এই পার্টিকলটো সাপোজ ইয়া পৰা এটো ডাইৰেকশনৰ এটা ওয়েভ আহিছে ঠিক আছে এই ওয়েভটা পার্টিকলটো এটো ডাইৰেকশনৰ ডিসপ্লেসমেন্ট কৰাব বিচাৰিব সাপোজ সেম আৰু ধৰি লছো 10 সেমিমিটাৰ ঠিক আছে এই ওয়েভটা পার্টিকলটো এটো ডাইৰেকশনৰ ভাইব্রেট কৰিব মানে অসিলেট কৰিব বিচাৰিব ডিসপ্লেসমেন্ট কৰাব বিচাৰিব 100 সেমিমিটাৰ মানে সিম্পল এনেকুৱা এডিশন আমি এনে এক্সাম্পল ধৰিবলৈ কাৰণে দেখাইছো কিন্তু সিম্পল এনেকুৱা ধৰণৰ এডিশন নহয় জাস্ট ফেক্টৰ এডিশন আমি ৱৰ্কটো আছে ফেক্টৰ এডিশন তো এতিয়া কথাটো কি হ'ল 4-6 সেমিৰ কোনটো ডাইৰেকশ্যনত এটো আপৱৰ্ড ডাইৰেকশ্যনত কাৰণ আপৱৰ্ড ডাইৰেকশ্যনৰ ভেলুটো বেছি পজিটিভ ভেলু আহিব তাৰ মানে কি আপৱৰ্ড ডাইৰেকশ্যনৰ পাৰ্টিকলটো অসিলেট কৰিব ঠিক আছে এটো ওয়েভ আহিছে এই ওয়েভটোৱে পাৰ্টিকলটো 10 সেমিৰ ওপৰত ভাইব্রেট কৰিব বিচাৰিব এইটো এবাৰ আহিছে তল তল ফালে তোমাৰ 4 সেমিটাৰ ভাইব্রেট কৰাব বিচাৰিছে এটা এন ৰিজাল্টেন কিমান হ'ব এটো 10 - 4 6 সেমিটাৰ কোনটো ডাইৰেকশ্যনত আলটিমেটলি পাৰ্টিকলটো ওপৰত ভাইব্রেশন কৰিব 6 সেমিটাৰ ফ্ৰম ইটস মিন পজিচন কোনটো যোনটো পজিচনত পাৰ্টিকলটোৰ পটেনশিয়াল এনাৰ্জিটো জিৰো হয় সো এটো হৈছে ইন্টাৰফেৰেন্সৰ আমাৰ আৰম্ভণিটো সো দিছ ইজ দ্য সুপাৰপজিচন প্ৰিন্সিপল হোৱাই ইট ইজ ইউজড টু ফাইণ্ড দ্য ৰিজাল্টেন ডিসপ্লেসমেন্ট অফ দ্য পাৰ্টিকল ডিউ টু দ্য ইফেক্ট অফ দ্য টু harmonic waves so I'm going to put y net equal to y1 plus y2 this is the vector sum now if you have more than two waves jodi aro thake jodi third wave thake ami likhibo paru y net equal to mane y1 plus y2 plus y3 so all these are vector sum eta sob vector sum hobo so etu hoise amar just arambhani what is the interference and what is the সুপারপজিশন প্রিন্সিপল সো এতিয়া আমি কি গম পালো যে ইন্টারফেরেন্স হওয়ার লগে লগে ওয়েভ গিটার এটা কি হয় আমার এমপ্লিটিউডর ভেরিয়েশন তো হয়ে যায় ঠিক আছে দুটা আমি বেলেগ বেলেগ ওয়েভস ললো হে দুটা বেলেগ বেলেগ ওয়েভে এটা পার্টিকল তো এটা পার্টিকুলার পয়েন্টত থাকা পার্টিকল অসিলেট করিব বিচাৰিব সেই অচিলেশ্যনৰ কাৰণে পাৰ্টিকলটো এটা ৰিজাল্টেণ্ট এম্প্লিটিউড বা ৰিজাল্টেণ্ট ডিছপ্লেচমেণ্ট পাব এতিয়া সেই ডিছপ্লেচমেণ্টটো সেই পাৰ্টিকুলাৰ পইণ্টত কিমান বেছি হয় বা কিমান কম হয় বা সেই পি পইণ্টত থকা পাৰ্টিকলটো যে আমি ধৰিছিলোঁ সেই পি পইণ্টত থকা পাৰ্টিকলটো যোনটো ডিছপ্লেচমেণ্ট হ'ব বা এম্প্লিটিউড হ'ব পাৰ্টিকলটো কিমান এম্প্লিটিউডত সি মানে অচিলেট কৰিব এম্প্লিটিউড মানে কি চিম্পল দ্য মেক্সিমাম ডিছপ্লেচমেণ্ট ফ্ৰম দ্য মেইন পজিশ্যন সেইটো কিমান হ'ব সেইটো বেচিকেলি ডিপেণ্ড কৰে এইকেইটা বস্তুত ফেজ ডিফাৰেঞ্চ এণ্ড পাথ ডিফাৰেঞ্চ গতিকে আমি ফেজ ডিফাৰেঞ্চ মানে আৰু পাথ ডিফাৰেঞ্চ কি বস্তু এইটো ভালকৈ যদি গম পাওঁ তেতিয়াহে আমি এই বস্তু ইণ্টাৰফেৰেঞ্চ ফেনোমেনা ইয়াৰ পিছত ডিফ্ৰেকশ্যন এইবিলাক বস্তু ভালকৈ বুজি পাওঁ এই দুটা ভালকৈ বুজি নাপালে যিমান পঢ়িব লাভ নাই দাদা গতিকে আমি কি কৰিব লাগিব চাপ'জ আমি ধৰি লৈছোঁ দুটা চ'ৰ্চ এছ ওৱান এণ্ড এছ টু খুব ইম্পৰ্টেণ্ট টপিক হয় ফেজ ডিফাৰেঞ্চ এণ্ড পাথ ডিফাৰেঞ্চ চাপ'জ আমি ধৰি লৈছোঁ ইয়াত আগৰ লিখা এটা ইকুৱেশ্যন ধৰিছোঁ ৱাই ওৱান ইকুৱেল টু এ ওৱান চাইন ওমেগা টি প্লাছ কে এক্স দিছ ইজ দ্য ৱেভ ইকুৱেশ্যন অফ দ্য ৱেভছ ৱাই ওৱান ইকুৱেল টু এ ওৱান চাইন ওমেগা টি প্লাছ কে এক্স দিছ ইজ দ্য ৱেভ ইকুৱেশ্যন অফ দ্য ৱেভ হুইচ আৰ এমিটেড ফ্ৰম দ্য এমিটেড বাই দ্য চ'ৰ্চ এছ ওৱান এছ ওৱান চ'ৰ্চৰ পৰা যোনটো ৱেভ ওলাব সেই ৱেভৰ ৱেভ ইকুৱেশ্যনটো হৈছে যাৰ এম্প্লিটিউড এ ওৱান বাকী অল আৰ কনষ্টেণ্ট মানে চেম ৰাখিছোঁ
ঠিক তেনেকে এস টু সোর্সত আমাৰ যোনটো ওয়েভ ইকুয়েশন এটো ওয়াই টু ইকুয়াল টু এ টু সাইন ওমেগা টি প্লাস কে এক্স এইটো ওয়েভৰো তোমাৰ কি কি ৰাখিছোঁ আমি এম্প্লিটিউডটো এ টু বুলি ৰাখিছোঁ সো ঠিক তেনেকে আমি ধৰি লৈছোঁ যে এইটো ওয়েভ গৈছে ধৰি লৈছোঁ যে এস টু বেছি ডিষ্টেন্স ট্ৰেভেল কৰিব ইয়াৰ এটা পাৰ্টিকল আছে পি পি পইণ্টৰ এটা পাৰ্টিকল আছে সেই পি পইণ্টটো কি কৰিব সিম্পল হাৰ্মনিক মোশন কৰিব এইকেইটা ওয়েভ হয় ওয়াই ওয়ান এ ওয়ান সাইন ওমেগা টি প্লাস কে এক্স দিছ টু আর ওয়েভ ইকুয়েশন পি পইণ্টত আমি যোনকেইটা ইকুয়েশন পাম সেই ইকুয়েশন কেইটা ওয়েভ ইকুয়েশন নহয় এইকেইটা হৈছে পাৰ্টিকলটোৰ ডিসপ্লেসমেন্ট ইকুয়েশন পাৰ্টিকলটো অসিলেট কৰিব পাৰ্টিকলটো ওয়েভ পাৰ্টিকলটো ওয়েভ নহয় পাৰ্টিকলটো যোনটো ইকুয়েশন পাম সেই ইকুয়েশনটো কি হয় পেণ্ডুলামৰ কথা মনত পৰিলে যদি আমি কেনেকৈ চাপ'জ পেণ্ডুলাম এইটো অসিলেট কৰে এবাউট দ্য মেইন পজিশ্যন ইয়াৰ এটা ডিসপ্লেসমেন্ট ইকুয়েশন পোৱা যায় ওয়াই কলে এ সাইন ওমেগা টি প্লাস ফাই তেনেকুৱা ধৰণৰ ইকুয়েশন থাকে তো পি পইণ্টত যোনটো আমি ইকুৱেশ্যন পাম কি হ'ব এইটো যদি এক্স ওৱান ডিষ্টেঞ্চ ট্ৰেভেল কৰে এইটো যদি এক্স টু ডিষ্টেঞ্চ ট্ৰেভেল কৰে তেতিয়া পি পইণ্টত আমি ওৱাই ওৱান ইকুৱেল টু এ ওৱান চাইন ওমেগা টি প্লাছ কে এক্স ওৱান আৰু ওৱাই টু ইকুৱেল টু এ টু চাইন ওমেগা টি প্লাছ কে এক্স টু তাৰমানে ওৱাই যোনটো এক্স ওৱান চৰ্চৰ পৰা ৱেভ ওলাব সেই ৱেভটোৱে পাৰ্টিকুলাৰটো ইমানটো ডিছপ্লেচমেণ্ট কৰিব বিচাৰিব এক্স টু চৰ্চ পৰা যোনটো ৱেভ ওলাব এক্স টু ডিষ্টেঞ্চ মানে কি হয় এক্স টু ডিষ্টেঞ্চৰ পিছত যোনটো পাৰ্টিকল আমি পাম সেই পাৰ্টিকলটোত এইটো ৱেভে ইমানটো ডিছপ্লেচমেণ্ট কৰাব বিচাৰিব এক্স ওৱান চৰ্চে ইমানটো ডিছপ্লেচমেণ্ট কৰাব এক্স টু চৰ্চে ইমানটো ডিছপ্লেচমেণ্ট কৰাব দুয়োটাৰ ডিছপ্লেচমেণ্ট ভেলু বেলেগ বেলেগ হোৱাৰ কাৰণে ইয়াৰ এটা ৰিজাল্টেণ্ট ডিছপ্লেচমেণ্ট পোৱা যাব এতিয়া কথাটো কি হ'ল সেই ডিছপ্লেচমেণ্টটো পিছত আমি যোনটো কাৰণ ইয়াত ৱেভ দুটাৰ এ ওৱান এ টু দুটা বেলেগ বেলেগ এম্প্লিটিউড সেই বেলেগ বেলেগ এম্প্লিটিউডৰ ৱেভকেইটা যেতিয়া মিক্সআপ হ'ব পি পইণ্টত মিক্সআপ হোৱাৰ লগে লগে এটা ৰিজাল্টেণ্ট এম্প্লিটিউড পাব এই পি পাৰ্টিকলটো মানে পি পইণ্টত থকা যোনটো পাৰ্টিকল হ'ব সেই পাৰ্টিকলটো এটা ৰিজাল্টেণ্ট ডিছপ্লেচমেণ্ট পাবা ৰিজাল্টেণ্ট ডিছপ্লেচমেণ্ট পোৱাৰ লগে লগে ৰিজাল্টেণ্ট এম্প্লিটিউড পাবা কাৰণ দুয়োটাৰে এম্প্লিটিউড বেলেগ বেলেগ চ' এম্প্লিটিউড বেলেগ বেলেগ হোৱাৰ লগে লগে ইহঁতত পি পইণ্টত যোনটো পাৰ্টিকল থাকিব সেই পাৰ্টিকলটোৰ এটা ৰিজাল্টেণ্ট এম্প্লিটিউড পাবা সেই এম্প্লিটিউডটো কিমান বেছি হয় বা সেই এম্প্লিটিউডটো কিমান বেছি বা কিমান কম সেই বস্তুটো ডিপেণ্ড কৰিব ফেজ প্ৰথম প্ৰথম জানিব লাগিব হোৱাট ইজ ফেজ ইয়াত যোনটো এই ব্ৰেকেটৰ ভিতৰত টাৰ্ম এই ব্ৰেকেটৰ ভিতৰত টাৰ্মটো কোৱা হয় ফেজ তাৰমানে ফেজ বস্তুটো কি আছিলে যে ফেজ যদি ৱেভৰ ক্ষেত্ৰত কওঁ ফেজটো এটা ৱেভ এটা পাৰ্টিকুলাৰ ডাইৰেকশ্যনত এটা পাৰ্টিকুলাৰ টাইমত কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিছে সেইটো হৈছে ফেজ আৰু ফেজ ডিফাৰেঞ্চ কি হৈছে আমি যদি দুটা বা মোৰ দেন টু ৱেভছৰ কথা ক'ব পাৰোঁ আমি যদি দুটা ৱেভ ধৰোঁ চাপ'জ সেই দুটা ৱেভ যদি এটা পাৰ্টিকুলাৰ পইণ্টৰ পৰা মুভ কৰিছে পাৰ্টিকুলাৰ পইণ্টৰ পৰা মুভ কৰিছে এটা পাৰ্টিকুলাৰ টাইমত যদি ধৰি লৈছোঁ যে এটা ৱেভ আগবাঢ়ি আছে ইটো ৱেভতকৈ তেতিয়া সেই ৱেভ দুটা কিমান ডিষ্টেঞ্চ মানে ছেপাৰেশ্যনত আছে ঠিক আছে সেইটো আমি গম পাম প্ৰথম প্ৰথম এই বস্তুটো কেলকুলেট কৰি পাথ ডিফাৰেঞ্চটো কেলকুলেট কৰি কিমান দূৰত্ব আগবাঢ়ি আছে বা প্ৰথম ৱেভটো ছেকেণ্ড ৱেভতকৈ কিমান দূৰত্ব আগবাঢ়ি আছে সেইটো আমি বা ছেকেণ্ড ৱেভটো প্ৰথম ৱেভতকৈ কিমান পিছ পৰি আছে সেইটো গম পাম আমি পাথ ডিফাৰেঞ্চৰ পৰা তাৰপৰা আমি ফেজ ডিফাৰেঞ্চটো কেলকুলেট কৰিব পাৰিম তাৰমানে চিম্পল আমাৰ এই যোনকেইটা ইকুৱেশ্যন ৰাখিছোঁ সেই ইকুৱেশ্যনকেইটাৰ সেই ব্ৰেকেটৰ ভিতৰত যোনটো টাৰ্ম আছে সেই ব্ৰেকেটৰ ভিতৰত টাৰ্মটো কোৱা হ'ব ফেজ ইনিচিয়েলি আমি কি ৰাখিছোঁ দুটা ৱেভছ আছে সেই ৱেভ দুটাৰ এম্প্লিটিউডকেইটা বেলেগ বেলেগ এ ওৱান এ টু দুটা এম্প্লিটিউড বেলেগ বেলেগ আৰু কি হয় ৱেভ দুটা ইনিচিয়েল লেম কি ৰাখিছোঁ এছ ওৱান চৰ্চৰ পৰা যোনটো ৱেভছ ওলাই যাব এছ টু চৰ্চৰ পৰা যোনটো ৱেভছ ওলাই যাব সেই ৱেভ দুটা আমি ওমেগাটো ছেম ৰাখিছোঁ ওমেগা ছেম ওমেগা ছেম ৰাখিছোঁ ওমেগা ছেম ৰাখিলে তোমাৰ কি হ'ব ফ্ৰিকুৱেঞ্চি ছেম হ'ব কাৰণ আমি জানো ওমেগা ইকুৱেল টু টু পাই এফ বুলি কে টো ছেম ৰাখিছোঁ কে ছেম ৰখা মানে কি কে ইকুৱেল টু টু পাই বাই লেমডা আল্টিমেটলি কি সেই বস্তুটো ছেম মানে আমাৰ লেমডাটো ছেম আহিলে ৱেভ লেম ৱেভটোৰ ৱেভ লেণ্ডটো চেম থাকিব ৱেভ লেণ্ড চেম আহিলে টাইম পিৰিয়ডো চেম আহিব ইনিচিয়েল কথা কৈছোঁ ইনিচিয়েল কণ্ডিশ্যনটো ইনিচিয়েলি টি ইকুৱেল টু জিৰ' চাপ'জ এক্স টু এক্স টু টু ডিছপ্লেচমেণ্ট অফ দ্য ৱেভ এইটো চেম ডিছপ্লেচমেণ্ট অফ দ্য ৱেভ এইটো চেম ৰাখিছোঁ তাৰমানে ইনিচিয়েলি আমি এ এ ওৱান আৰু এ টু তাৰমানে এম্প্লিটিউডকেইটা বাহিৰে বাকী চব বস্তু কনষ্টেণ্ট ৰাখিছোঁ আৰু এই কণ্ডিশ্যনকেইটা সাধাৰণতে কি হয় কোহেৰেণ্ট চ'ৰ্চবিলাকৰ ক্ষেত্ৰত এপ্লিকেবল হয় ঠিক আছে ইণ্টাৰফেৰেঞ্চ ফেনমেনা এটা আমি যদি অবজাৰ্ভ কৰিব লাগে ৱাই ডি এছ চি মানে ইয়ংছ ডাবল স্লিট এক্সপেৰিমেণ্ট যেতিয়া এটা এক্সপেৰিমেণ্ট আছে সেইটো বহুতে আমি কোহেৰেণ্ট চ'ৰ্চ ইউজ কৰিম কেলৈ ইউজ কৰিব লাগে তাৰো কাৰণ আছে আমি এইটো বস্তু ভালকৈ ডিছকাছ কৰিব লাগিব কোহেৰেণ্ট চ'ৰ্চ কি বস্তু আৰু কেলৈ ইম্পৰ্টেণ্ট সেইটো আমি ডিছকাছ কৰিব লাগিব মানে বেছিকেলি আমি এতিয়া চিম্পুলকৈ মনত ৰাখিলেই হ'ল
তো যেতিয়া ফ্রিকুয়েন্সিটো সেম রাখা হয় দুটা সোর্সের পৰা যোৱা ওয়েভৰ তেতিয়া আমি তাক কোহেরেন্স সোর্স বুলি কওঁ সোর্স দুটাক সাপোজ ইয়াত পি পয়েন্ট থকা পার্টিকুলার ডিসপ্লেসমেন্ট এটো আর ইয়াত টি হলে ডিসপ্লেসমেন্ট এটো এটা কথাটো কি হল আমি ধরে লৈছো যে এক্স টু গ্রেটার দ্যান এক্স ওয়ান তাৰমানে এক্স টু সোর্সৰ পৰা যোনটো ওয়েভ যাব পি পয়েন্টত পাবগে সেই ওয়েভটোৱে এক্স ওয়ান সোর্সৰ পৰা অহা ওয়েভটোতকে বেছি ডিসপ্লেসমেন্ট কভাৰ কৰিব বেছি ডিস্টেন্স ট্ৰেভেল কৰিব তাৰমানে বেছি ডিস্টেন্স ট্ৰেভেল কৰাৰ লগে লগে কি হ'ব ইহঁতৰ এটা পাথৰ পাথ লেন্থৰ ডিফাৰেন্স এটা আহি যাব ঠিক আছে সো সেই ডিফাৰেন্সটো কিমান হ'ব এইটোৰ পৰা আমি গম পাম এই দুটা ডিফাৰেন্স কিমান হ'ব এই দুটাৰ পৰা আমি গম পাম ঠিক আছে আমি কি কৈছিলোঁ যে ব্ৰেকেটৰ ভিতৰত এই যোনটো টাৰ্ম এই টাৰ্মটো কোৱা হয় ফেজ ফেজ ইনিচিয়েলি ৱেভ দুটাৰ ফেজ একে আছিলে এচ ওৱান আৰু এচ টু চৰ্চ দুটা যদিও বেলেগ বেলেগ চৰ্চ দুটা চৰ্চৰ পৰা যোন দুটা ৱেভ এমিট হৈছে সেই ৱেভ দুটা আমি ইনিচিয়েলি কি ৰাখিছোঁ ফেজ টু চেম এক্স ওৱান ডিষ্টেঞ্চ আৰু এক পি পইণ্ট পোৱাৰ লগে লগে দুটা চৰ্চৰ মাজত কি আহি গ'ল ফেজ ডিফাৰেঞ্চ আহি গ'ল কেনেকৈ ফেজ ডিফাৰেঞ্চ আহিব ই এক্স ওৱান ডিষ্টেঞ্চ ট্ৰেভেল কৰিব কাৰণ আমি কোৱা নাই এক্স ওৱান আৰু এক্স টু দুটা বেলেগ বেলেগ ভেলু চ' ই এক্স ওৱান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে এইটোৱে এক্স টু ডিষ্টেঞ্চ ট্ৰেভেল কৰিব ডিষ্টেঞ্চ বেলেগ বেলেগ হোৱাৰ লগে লগে আমাৰ কি আহিব ফেজ ডিফাৰেঞ্চ আহি যাব চ' ফেজ ডিফাৰেঞ্চ কিমান হ'ব মানে পি পইণ্টত যোনটি আমি ফেজ ডিফাৰেঞ্চ উলিয়াব বিচাৰোঁ এইটো এইটো ৱেভে আহিলে এক্স ওৱান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে এইটো ৱেভে এক্স টু ডিষ্টেঞ্চ ট্ৰেভেল কৰিব দুইটাই মিক্স আপ হ'ব মিক্স আপ হোৱাৰ লগে লগে ৱেভ দুটাৰ মাজত এটা ফেজ ডিফাৰেঞ্চ ক্ৰিয়েট হ'ব ফেজ ডিফাৰেঞ্চটো আমি কেনেকৈ উলিয়াব পাৰোঁ ফেজ ডিফাৰেঞ্চ এইটো আমাৰ ফাই চিম্বলটো ইউজ কৰিছোঁ কি ক'লোঁ আমি ব্ৰেকেটৰ ভিতৰত টাৰ্মটোক ফেজ বুলি কওঁ ইহঁতৰ ডিফাৰেঞ্চটোৱে কি হ'ব ফেজ ডিফাৰেঞ্চ কোনটো ডাঙৰ হয় এক্স টুটো ডাঙৰ মানে আমি এইটো লিখিব পাৰোঁ চিম্পল ওমেগা টি প্লাছ কে এক্স টু মাইনাছ ওমেগা টি প্লাছ কে এক্স ওৱান চ' আহিব আমাৰ কে এক্স টু মাইনাছ কে এক্স ওৱান আৰু আমি লিখিব পাৰোঁ কে এক্স টু মাইনাছ এক্স ওৱান এইটো ফাই এক্স টু মাইনাছ এক্স ওৱানক আমি লিখিব পাৰোঁ ফাই ইকুৱেল টু কে চে ডেল্টা এক্স ডেল্টা এক্সটো আমি কি এক্স টু মাইনাছ এক্স ওৱান লৈছোঁ কে টো মানে কি টু পাই বাই লেমডা গতিকে আমি লিখিব পাৰোঁ ফাই ইকুৱেল টু টু পাই বাই লেমডা ইনটু ডেল্টা এক্স ডেল্টা এক্সটোৱে কি বুজাই আছে ইয়াত ডেল্টা এক্সটোৱে বুজাই আছে তোমাৰ পাথ ডিফাৰেঞ্চ পাথ ডিফাৰেঞ্চ মানে ই বেলেগ ডিষ্টেঞ্চ মানে ই বেছি ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে ই কম ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে চ' দেৰ ইজ এ ছেপাৰেশ্যন অৰ দেৰ ইজ এ ডিফাৰেঞ্চ ইন বিটুইন দ্য লেন্থ অফ পাথ ট্ৰেভেল বাই দ্য টু ৱেভছ ইন ডিফাৰেণ্ট ডাইৰেক্ট ডিপেণ্ড কৰি পেলাই আমাৰ কি হ'ব পি পইণ্টত যোনটো আমি এম্প্লিটিউড পাম সেই এম্প্লিটিউডটো মেক্সিমাম হ'ব নে মিনিমাম হ'ব সেইটো বস্তু আমি ডিছকাছ কৰিব লাগিব।